আজি আমি এইচ এছ ছেকেণ্ড ইয়েৰৰ কিছুমান পেছেজ নেৰিয়ন যিবিলাক টু মাৰ্কছৰ আহে আৰু সেইকেইটা আমি প্ৰিভিয়াছ ইয়েৰৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন উঠাইছোঁ আৰু এইকেইটা অহাৰ খুব চান্সেছ আছে যে আৰু দুই মাৰ্কৰ পেছেজ নেৰিচনবিলাক কেনেকৈ কৰে সেইটো আমি কৰিম আগতে আমি যিবিলাক নেৰেশ্যন কৰিছোঁ সেইবিলাক ওৱান মাৰ্কছৰ কৰিছোঁ আৰু আজি যিবিলাক কৰিম আমি টু মাৰ্কছৰ কাৰণে কাৰণে কৰিম আৰু সেইবিলাক এইচ এছ ছেকেণ্ড ইয়েৰত বহুতবাৰ আহে আৰু বহুতবাৰ নে এইটোৱেই আহে এইটো পেটাৰ্ণ পেছেজ নেৰেশ্যনটোৱেই আহে আৰু এইটো টু মাৰ্কছৰ আহে ট'টেল দুটা কুৱেশ্যনৰ পৰা চাৰি মাৰ্ক আহে এতিয়া আমি কৰিম যে পেছেজ নেৰেশ্যন কৰোঁতে এটা কথা হ'ল যে আমি অৰ্থটো বুজি পাব লাগিব তেতিয়াহে আমি কৰিব পাৰিম আৰু ৰোল আগৰখিনি ছেইমেই থাকিব আগত যেনেকৈ আমি নেৰিচন কৰিছোঁ সৰু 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 ৰোল যিবিলাক আছে গোটেইখিনি ইয়াতেও থাকিব আৰু ছিম্পলি আমি আনচাৰটো জানিব অৰ্থটো জানিব লাগিব তেতিয়াহে আমি কৰোঁতে সহজ হ'ব এতিয়া ফাৰ্ষ্টত যিহেতু ফাৰ্ষ্টৰ আমি কুৱেশ্যনটো কৰিম যোনটো পেছেজ নেৰিশ্যন ওৱান টু মাৰ্কছৰ যে প্রশ্নবোধক নিডিসন আছে আমি ফার্স্ট প্রথমতে অর্থটা বুঝি লম যে আই সেড টু হিম হাউ লং উইল ইউ স্টে হি রিপ্লাইড ফর ফাইভ ফাইভ ডেজ এতে অর্থটো কি হয়েছে মই তাক সিছ আই সেড টু হিম মানে তাক সুদি হাউ লং উইল ইউ স্টে তুমি কি সময় থাকিবা আর হি রিপ্লাই দিছে কি দিছে ফর ফাইভ ডেজ হি পাঁচদিন থাকি বলে কিন এমনি ধুনিয়াকে পড়িম যে কেনকু করি প্ৰথমতে আমি জানো যে এইটো প্ৰশ্নবোধক নেৰিচন আৰু প্ৰশ্নবোধক নেৰিচনত যিহেতু ডাইৰেক্টত আছে ছেটটোৰ সলনি আমি কি ব্যৱহাৰ কৰিম আস্ক ব্যৱহাৰ কৰিম তেনেহ'লে আই আস্ক আই আক্স হিম চাইটটোৰ সলনি আই আক্স হিম ছেকেণ্ড কথা হ'ল যে যিহেতু প্ৰশ্নবোধক ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোঁতে আমি কমা ইনভাৰ্টেড কমাৰ সলনি কি দিম যে ডাব্লিউ এইচ থাকলে তো ডাব্লিউ এইচ হয় নতুবা ইফ দিল হয় এতিয়া হাউ আছে হাউ থাকিলে আমি এজ ইট ইজ হাও লং টু ই ব হম হাও থাকলেও হয় হাও লং হাও লং উইল ইউ স্টেক এতিয়া কি আছে যেহেতু এই প্রশ্নত আছে ডাইরেক্টত যদি প্রশ্ন থাকে আমি ইনডাইরেক্ট করতে কি করিম যে এসার্টিভ বানাবেন প্রশ্নের পরার্টিভ বী করবো সাবজেক্ট আছে এতিয়া প্ৰশ্ন বনাওঁতে আমাৰ ছাবজেক্টৰ আগত হেল্পিং ৱাৰ্ব থাকে আৰু যেতিয়া আমি এছাৰ্টিভ বনাম তেতিয়া আমি হেল্পিং ৱাৰ্বটো ছাবজেক্টৰ পিছত নিব লাগিব সেইটোৱে আমাৰ তেতিয়াহে আমি লাষ্টত ফুল ষ্টপ দিব পাৰিম এতিয়া কি কৰিম আমি যে ফাৰ্ষ্টত আমি প্ৰনাওনৰ চেঞ্জিংটো কৰিম আৰু ইয়াৰ পিছত আমি হেল্পিং ৱাৰ্বটো লগাম এতিয়া আমি ইউ প্ৰনাউনৰ চেঞ্জিং কৰিম আৰু ইউ মানে কোন আছিলে ইউ মানে সি আছিলে যিহেতু তাক সুধিছিলোঁ ইউ মানে এ এতিয়া ইউৰ সলনি আহিব সি আৰু চেল উলৰ সলনি আমি কি ব্যৱহাৰ কৰোঁ উৰ্ড ব্যৱহাৰ কৰোঁ টেন্সৰ পৰিৱৰ্তন হ'ব উৰ্ড আৰু ষ্টেটো ছেইম থাকিব ষ্টে আৰু তেতিয়াহে আমি লাষ্টত ফুট ষ্টপটো দিব পাৰিম কিয় পাৰিম যে যদি আমি ছাবজেক্টৰ পিছত হেল্পিং গ্ৰাপটো লগাই দিওঁ আকৌ প্ৰশ্ন হৈ যাব সেইকাৰণে আমি আগতে মনত ৰাখি প্ৰণাউনৰ চেঞ্জিং কৰি পিছত হেল্পিং ৱাৰ্বটো লগাব লাগিব ইয়াৰ পিছত আমি কি কৰিলোঁ আই আগ ষ্টিম হাও লং সিও দিছে মই তাক সুধিলোঁ সি কিমান সময় থাকিব এতিয়া সি ৰিপ্লাই দিছে যিহেতু এইটো সি মতলব সি নিজেই সি দিছে সেইকাৰণে তাৰ কোনো প্ৰ ইয়াতো কি থাকিব সি আৰু ৰিপ্লাইও চেম থাকিব ৰিপ্লাইত সি ৰিপ্লাই যিহেতু সি ৰিপ্লাই দিছে সি ৰিপ্লাইত হেল্পিং ৰিপৰ্টিং ৱাৰ্বটো ছেইম থাকিব আৰু কমা ইনভাৰ্টেড কমাৰ সলনি আমি কি ব্যৱহাৰ কৰিম ডেট এটা ব্যৱহাৰ কৰিম যে সি ৰিপ্লাইড ডেট এতিয়া সেয়া মই যেতিয়া তাক সুধিছিলোঁ তুমি কিমান দিন থাকিবা সি ৰিপ্লাইটো কি দিছিল যে সি পাঁচ দিন থাকিব সেইকাৰণে আমি ডেটৰ পিছত কি ব্যৱহাৰ কৰিম যে সি উডে কিয় হ'ব যে যিহেতু আমি ইয়াত উইলত কুৱেশ্যনটো কৰিছোঁ হাউলং উইল ষ্টে সেইকাৰণে তাতে যেতিয়া আমি ক'ম যে সি पाँच दिन थे हि उड स्टे फर फाइव डेज डेजा कि हम हि स्टे हि उड स्टे फर फाइव डेज फर फाइव डेज हि उड स्टे फर फाइव डेज इतना की हल्के মই তাক সুধিছিলোঁ আই আক্স ষ্টিম হাউ লং হি উউৰ ষ্টে সি কিমান সময় থাকিব আৰু সি ৰিপ্লাই দিছিল হি উৰ ষ্টে ফৰ ফাইভ ডেজ সি পাঁচদিন থাকিব ছেইম আমি ছেকেণ্ড কুৱেশ্যনটোৱেই কৰিম যে যিহেতু এইটো প্ৰশ্নপোধক বাক্য আৰু ইয়াত কি কৈছে আগতে আমাক ৰিপৰ্টিং স্পীচটো দিছে আৰু পিছতে পিছত দিছে মাজতে দিছে ৰিপৰ্টিং ৱাৰ্ডটো সেইকাৰণে আমি ফাৰ্ষ্টত ৰিপৰ্টিং ৱৰ্ডটো আগত লৈ আহিম এতিয়া যি এটা কথা মনত ৰাখিব লাগিব যদি ৰিপৰ্টিং ৱাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকে যদি এতিয়া আই আছ ওৱান বয় টু প্ৰেজেণ্ট টেন্সত আছে আৰু সেইকাৰণে প্ৰেজেণ্ট টেঞ্চত যদি কোনো ৰিপৰ্টিং ৱাৰ্ব থাকে তেতিয়া টেন্সৰ ৰিপ'ৰ্টিং স্পীচৰ টেন্সৰ কোনো পৰিৱৰ্তন নহয় এতিয়া আমি ফাৰ্ষ্টত কি কৰিম ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোঁতে আমি ৰিপৰ্টিং ৱাৰ্বটো আগত লৈ আহিম এতিয়া ৰিপৰ্টিং ৱাৰ্বৰো কোনো চেইঞ্জ নহ'ব আই বয় মই এটা ল'ৰাক সুধিছিলো কি সুধিছিলো আই আছ ওৱান বয় কি সুধিছিলো হোৱাই আৰ নট ইউ ৱেৰিং চাপ্পল তুমি কিয় চাপ্পল পিন্ধা নাই মই সুধিছো যে তুমি কিয় চাপ্পল পিন্ধা নাই এতিয়া মইতো সুধিছোঁ তুমি কিয় চাপ্পলি পিন্ধা নাই এতিয়া আমি ৰিপৰ্টিং স্পীচৰ টো কৰিব লাগিব এতিয়া ৰিপৰ্টিং স্পীচত কি কৰিম আমি যিহেতু ডাব্লিউ এইচৰ ফেমিলি মেম্বাৰ থাকিলে যে ডাব্লিউ এইচটো ছেইমে থাকে ইয়াতো কি আছে ডাব্লিউ এইচ আছে সেইকাৰণে আমিও ইয়াতো দিম কমা ইনভাৰ্টেড খলত নিদিওঁ এতিয়া আমি ডাব্লিউ এইচ থাকিলে প্ৰশ্ন বুজাবত আমি ডাব্লিউ এইচেই দিওঁ এতিয়া হোৱাই যোনটো আছে এইটো এজ ইট ইজ ৱাই থাকিব আই আক্স ৱান বয় হোৱাই ছেকেণ্ডত কি হ'ব যিহেতু প্ৰশ্নবোধক বাক্য এতিয়া হোৱাইৰ পিছত আমি টেঞ্চাৰটো পৰিৱৰ্তন কৰিব নোৱাৰোঁ কাৰণ ৰিপৰ্ডিং ৱাৰ্ডটো প্ৰেজেণ্ট টেঞ্চত আছে এতিয়া আৰৰ সলনি আমি ছাবজেক্ট অনুযায়ী কি দিম হেল্পিং ৱাৰ্ডটো লগাম এতিয়া ছাবজেক্ট কোন হ'ব ইউ এতিয়া ইউ মতলব কোন এই ল'ৰাটো ইউ মতলব কোন এই ল'ৰাটো সি এতিয়া কি কৰিম যেতিয়া ফাৰ্ষ্টত যদি আমি হেল্পিং বাৰ্বৰ চেঞ্জিংটো কৰি লওঁ তেতিয়া আকৌ প্ৰশ্ন বন হৈ যাব সেইকাৰণে আমি ছাবজেক্টৰ পিছত হেল্পিং বাৰ্বটো লগাম হোৱাৰ পিছত আমি কি লগাম ছাবজেক্ট লগাম আৰু ছাবজেক্টৰ পিছত হেল্পিং বাৰ্ব এতিয়া যদি ফাৰ্ষ্টত হোৱাৰ পিছত আকৌ হেল্পিং পাৰ্বটো দি দিওঁ তেতিয়া আকৌ কুৱেশ্যন হৈ যাব এতিয়া কি কৰিম আমি ছাবজেক্টৰ প্ৰনাউনৰ চেইঞ্জিং কৰিম এতিয়া ইউ মিনছ হি আৰু হিৰ পিছত আমি হেল্পিং বাৰ্বটো লগাম এতিয়া হিৰ লগত হেল্পিং বই কি আহিব ইজ আহিব এতিয়া ইয়াৰ ইউৰ লগত আৰ আহিছে এতিয়া হিৰ লগত ইজ আহিব কাৰণ ইয়াত কোনো টেন্সৰ পৰিৱৰ্তন হোৱা নাই যিহেতু এইটো প্ৰেজেণ্ট টেন্সত আছে বাকীখিনি ছেইম থাকিব হোৱাই হি ইজ নট অং চাপ্পল অং চাপ্পল ইয়াত দিম আমি ফষ্ট মই ল'ৰাটোক সুধিছিলোঁ এটা ল'ৰাক সুধিছিলোঁ তুমি কিয় চাপল পিন্ধা নাই এতিয়া ল'ৰাটোৱে কি উত্তৰ দিছিলে যে মাই মা দাৰ ডিড নট ব্ৰিং দেম ডাউন ফ্ৰম দ্য চেল্ফ ল'ৰাটোৱে কৈছে মোৰ মাকে সেই চাপলবিলাক চেল্ফৰ পৰা নামাই দিয়া নাই সি চিম্পলি আনচাৰ এতিয়া সি একদম চিম্পলি আনচাৰটো দিছিল তে তাৰ মাকে এইটো নামাই দিয়া নাই সেইকাৰণে সি পিন্ধাও নাই এতিয়া আকৌ ছেম কৰিম কি যোনটো ৰিপ ৰিপৰ্টিং ৱাৰ্ব আছে সেইটো আকৌ আমি আগত লৈ আহিম যে সি চিম্পলি আনচাৰ এতিয়া কোনে আনচাৰটো দিছে চিম্প্লি ল'ৰাটোৱে এতিয়া সি আনচাৰ চিম্প্লি বা সি চিম্পলি আনচাৰ সি আনচাৰিম্পলি সি আনচাৰ চিম্প্লি কি দিছে সি আনচাৰ এতিয়া আমি কি কৰিম যে কমা ইনভাৰ্টেড কমাৰ সলনি আমি কি লগাম দেট হিজ চিম্প্লি আট কি দিছিল সি কি আনচাৰটো দিছিল যে মাই মাদাৰ ডিড নট বিন দেম ডাউন মোৰ মাকে নামাই দিয়া নাই এতিয়া সি যদি তাৰ নিজক মোৰ মা বুলি কয় আমি তাক কি বুলি ক'ম তাৰ মা তেনেহ'লে কি হ'ব মাইৰ সলনি হিজ মাদাৰ হিজ মাদাৰ যিহেতু টেঞ্চৰ পৰিৱৰ্তন নহ'ব কিয় নহ'ব যিহেতু প্ৰেজেণ্ট ইণ্ডি প্ৰেজেণ্ট টেন্সত ৰিপৰ্টিং ভয় আছে সেইকাৰণে টেন্সৰ কোনো পৰিৱৰ্তন নহ'ব এতিয়া মাই মাডাৰ মিনছ তাৰ মা এতিয়া মই ক'লে কি ক'ম তাৰ মা হিজ মাদাৰ ডিড নট যিহেতু ইয়াতো ডিড নট আছে ইয়াতো ডিড নট হ'ব ডিড নট ব্ৰিং ডেম ডাউন ডাউন ফ্ৰম দ্য ফুলষ্টপ এতিয়া সি কি কৈছিলে তাৰ তাৰ মা দেবিলাক নামাই দিয়া নাছিলে সি চিম্পলি আনচাৰটো দিছিলে এতিয়া কিয় কৰিছোঁ যে প্ৰশ্নবোধকত সদায় ছাবজেক্টৰ পিছত হেল্পিং বাৰ্বটো যায় আৰু যদি ছাবজেক্টৰ আগত হেল্পিং বাৰ্বৰ আমি চেঞ্জিং কৰি লওঁ তেতিয়া আকৌ প্ৰশ্ন মানি যাব সেইকাৰণে আমি ইয়াৰ পিছতে কৰিব লাগিব এতিয়া আমি থাৰ্ড কুৱেশ্যনটো কৰিম ফাৰ্ষ্টত আমি উত্তৰটো বুজিলোঁ যে ওৱান ডে' মুকেশমি এদিনাখন মুকেশে মোক কৈছিলে হি উড বি এম অটৰ মেকানিক এণ্ড লিভ ফিৰি জব আই আৰ্ক্স টিম ইফি নিউ এনিথিং এৱৰ্ড কাৰ আৰু মই তাক সুধিছিলোঁহি কিবা কাৰৰ বিষয়ে জানে নেকি এতিয়া কি হৈছিলে ফাৰ্ষ্টত আমি এটা এটা পর্শন এটা পর্শন করে করিম যে ফার্স্টত হত আছে আমি ইমান কৰিম যেহেতু এই ইনডাইরেক্টত আছে আর ইনডাইরেক্টরপরে লৈ লো আমি কি লাগিব যে টলডৰ সলনি আমি কি কর ব্যবহার সেট সেটু এটা ওয়ান ডে মুকেশ টলমি এদিন মুকেশে কিন্তু যেহেতু ইনডাইরেক্টত আছে এটা ডাইরেক্টত করোতে টল সলনি আমি আমি সেটটা ব্যবহার করি এটা ওয়ান ডে মুকেশ ৱান ডে মুকেশুমি চেইড টুমি কমা ডেটৰ সলনি আমি কি কৰিম কমা ইনভাৰ্টেড কমা যিহেতু ইনডাইৰেক্টত আছে সেইকাৰণে ডেটৰ সলনি আমি কমা ইনভাৰ্টেড কমা ব্যৱহাৰ কৰিম এতিয়া কৈছে যে হি উউড লিভ হি উড বি এ মটৰ মেকানিক এতিয়া যিহেতু ইনডাইৰেক্টত কোৱা হৈছে যে সি হ'ব আৰু এই কটাটো সি যেতিয়া নিজে ক'ব ডাইৰেক্টত এতিয়া সিৰ সলনি কি হ'ব আই এতিয়া যিহেতু আমি জানো চেল উইলৰ সলনি উৰ্ড শ্ব'ড ক'ৰ্ড যা শ্ব'ড উৰ্ড হয় এতিয়া আইৰ লগত কি আহিব আইৰ লগত চেলো আহে উইলো দিলে হয় সেইকাৰণে আমি জানো চেল উইলৰ সলনি উৰ্ড ব্যৱহাৰ কৰা হয় সেইকাৰণে ইয়াত দিম আমি উইল যে আই উইল বি এ মটৰ মেকানিক ফেন্সৰ পৰিৱৰ্তন হৈ গ'ল আই উইল বি এ মটৰ মেকানিক এণ্ড লিফ ফিউজ এতিয়া কি কৈছে ওৱান ডে মুকেশে মোক কৈছিলে সি মক মটৰ মেকানিক হ'ব আৰু ফিৰিজাবাদখন এৰি দিব তেতিয়া মই তাক সুধিছিলোঁ আই আক্স ইফ ইউ এনিথিং এবাউট কাৰ এতিয়া আই আ মই তাক সুধিছিলোঁ এতিয়া আই আক্স টু দিলেও হ'ব নতুবা আই চাইড টু দিলেও হ'ব আই চেইড টু হিম বা আই চাইড আই চেইড টু হিম বা আই চাইড দিলেও হ'ব আই চাইডটো হিম মই তাক কি সুধিছিলোঁ যে হি ইফ নিউ এনিথিং এবাউট কাৰ এতিয়া আমি জানো যিহেতু এইটো প্ৰশ্নবোধক আৰু প্ৰশ্নবোধকত ইফ আহিছে এতিয়া আমি ইফৰ সলনি কি ব্যৱহাৰ কৰিম কমা ইনভাৰ্টেড কমা তেতিয়া আমি প্ৰশ্নটো আকৌ বনাব লাগিব যে প্ৰশ্ন কোনটা টেন্সর প্রশ্ন এটা কার সলনী আছে এট এইট আছে পাস্ট ইন্ডিফিনিট টেন্স ইফ ই নিউ এন্থিং অ্যার্ড কার্ড হি যদি কিনা জানিছিল কারোর বিষয়ে এটা প্রেজেন্ট পাস্ট ইন্ডিফিনিট টেন্সর যেটা আমি প্রশ্ন বানাম যেটা পাস্ট ইন্ডিফিনিট কোন টেন্সর সলনি গেলে যে প্রেজেন্ট হয় আছে মতলব প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ কুৱেশ্যন হ'ব ছেকেণ্ডত আমি যেতিয়া প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ কুৱেশ্যন বনাম আমি জানো যে প্ৰেজেণ্ট ইণ্ডিফিনিট টেঞ্চৰ কুৱেশ্যন বনাওঁতে ডো বা ডাজ হেল্পিং বাৰ্বৰ সহায় ল'ব লাগিব তেতিয়াহে আমি প্ৰশ্ন বনাব লাগিম এতিয়া আমি ছাবজেক্ট অনুযায়ী ডো বা ডাজ ল'ম এতিয়া সি মতলব কোন এতিয়া সি যদি আমি তাক সি বুলি কৈছোঁ এতিয়া তাক যেতিয়া আমি প্ৰশ্ন কৰিম তেতিয়া কি কৰিম সি মানে কোন মুকেশ আৰু মুকেশক মই কেনেকৈ কৰিম যেতিয়া মই প্ৰশ্নটো কৰিম এতিয়া মুকেশক মই ইউ বুলি ক'ম তুমি বুলি ক'ম এতিয়া ডোৰ লগত ইউৰ লগত হেল্পিং ডোৰটো আহিব এতিয়া আহিব ডো প্ৰশ্ন বনাব লাগিব আৰু প্ৰেজেণ্ট ইনডিফিনিটেঞ্চৰ প্ৰশ্ন বনাবলৈ ডোৰ পিছত কি আহে ছাবজেক্ট এতিয়া ছাবজেক্ট কি আহিব ইউ এতিয়া মুকেশকটো মই ইউ বুলি ক'ম যেতিয়া আমি প্ৰশ্নটো কৰিম দুিনিট টেঞ্চতে সেই কি হৈ যাব ন দু ইউ ন বাকীখিনি ছেইম থাকিব এনি থিন দুয়ো ন এনি তিন এৱৰ্ড কাৰ আৰু লাষ্টত কি আহিব প্ৰশ্নপোদক চিন এতিয়া কি হৈছে যে আমি কৰিব উত্তৰ লাগিব লাগিব উত্তর একেদৰে কৰিব লাগিব আৰু প্ৰশ্ন ডাইৰেক্টৰ পৰা যে প্ৰশ্নবোধক বাক্য হলে ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কেনেকৈ কৰে আৰু ইনডাইৰেক্ট হলে ইনডাইৰেক্টৰ পৰা ডাইৰেক্টত কেনেকৈ কৰে এনেকৈ আমি সিম্পলি পাৰিম আৰু আমি ফাৰ্ষ্টত ইয়াৰ অৰ্থটো জানিব লাগিব আৰু আমাৰ আমার বেসিক কনসেপ্ট হব তেতিয়া আমি পেসিজ ধুনীয়াকৈ কৰিব পাৰিম